আৰু পানীৰ আন এটা নাম জীৱন। আমি পানী নোহোৱাকে এখন টকো চলিব নোৱাৰো। সেইকাৰণে আপোনালোকে ইতিহাসৰ পাত লুটিয়ালে পাব নীল নদীৰ উপত্যকাৰ সভ্যতাৰ কথা, হিন্দু সভ্যতাৰ কথা। তেনেকে বিশ্বত যিমানবিলাক ডাঙৰ ডাঙৰ নদী আছে, যিমানবিলাক সভ্যতা গঢ়ি উঠিছে, সকলোৰে মূল ভেটি আছিলে নদী। কিন্তু অতি পৰিতাপৰ কথা, ভাৰত এখন নদীমাতৃক আৰু কৃষি প্ৰধান দেশ হোৱা সত্ত্বেও জীয়াই থাকিবলৈ পানী লাগে, কৃষিৰ কাৰণে পানী লাগে, সেইটো সৰু ল'ৰা ছোৱালীয়েও জানে। হোৱা সত্ত্বেও ভাৰতত নদীয়ে যিমান গুৰুত্ব পাব লাগিছিলে, নদীক যিমান সন্মান কৰিব লাগিছিলে, সিমান সন্মান কৰা নহয়, সিমান গুৰুত্ব দিয়া নহয়। সেইকাৰণে আজি ভাৰতৰ নদীৰ ওপৰত ইমান অত্যাচাৰ চলিছে, সৰু ডাঙৰ নদীৰ ওপৰত। মই দুটামান উদাহৰণ দিম যে NGT নেশ্যনেল গ্ৰীণ ট্ৰিবিউনেল, যিটো ৰাষ্ট্ৰীয় সেউজ প্ৰাধিকৰণ বুলি কয়, তেওঁলোকে কেইবছৰমান আগতে 2015 নে 2016 চনত গোটেই দেশৰ নদীবিলাকৰ এটা ছাৰ্ভে কৰালে, জৰীপ কৰালে। জৰীপ কৰাই তেওঁলোকে পালে যে ভাৰতৰ 351খন নদী আটাইতকৈ প্ৰদূষিত নদী। এতিয়া প্ৰদূষিত নদী কেতিয়া কয়, সকলো পানীৰে কিছুমান মেজাৰমেণ্ট থাকে। এটা আছে BOD বা বায়লজিকেল বায়কেমিকেল অক্সিজেন ডিমাণ্ড, তাৰমানে পানীত যিবিলাক জীৱ থাকে, জীৱাণু থাকে, তেওঁলোকে কাম কৰিবৰ কাৰণে যিখিনি অক্সিজেনৰ প্ৰয়োজন হয়। খবৰ আজিৰ এই সামৰণিৰ অনুষ্ঠানত উপস্থিত থাকি আমাৰ মনলৈ কিছু ভিন্ন চিন্তা আহিছে। কিছু সময় আগতে ভৰলু বচাও আন্দোলনৰ সভাপতি ডাঙৰীয়াই বৰ্তমান সময়ত ভৰলু নদীকে আদি কৰি অন্যান্য নদীসমূহৰ যি অৱস্থা তাৰ কথা তেখেতে ব্যক্ত কৰিছে। সঁচাকৈ ভাৰত এখন নদী মাতৃক দেশ, কিন্তু এই নদী আগতে কেৱল আচলতে নদী হিচাপেই মানুহে নাভাবিছিল। আমাৰ ভাৰতীয় পৰম্পৰাত নদীক মাতৃ জ্ঞান কৰিছে, আৰু সেইকাৰণেই যেতিয়া যিকোনো পূজা পাতল আদি কৰা যায়, সদায় সেই নদীক পূজা কৰি তাতে গাখীৰ, তুলসী, দুবৰী এনেধৰণৰ কিছু বস্তু তাত দিছিল, যিবিলাকৰ ফলত নদীৰ পানীও শোধন হৈছিল। আৰু এই যিটো নদীক মাতৃ হিচাপে জ্ঞান কৰাৰ কথা, এইটো সৰুকালৰ পৰা ল'ৰা ছোৱালীক শিক্ষা দিছিল। আমি তুলসীক কেৱল গছ হিচাপে নাভাবোঁ, তুলসী আমাৰ কাৰণে মাতৃতুল্য, গৰু আমাৰ কাৰণে মাতৃতুল্য, গাই। তো এই যে মাতৃৰ লগত তুলনা কৰে, নদীক যেতিয়া মাতৃৰ লগত তুলনা কৰে, মাতৃ হিচাপে ভাবে, তেতিয়াই তাৰ প্ৰতি আমাৰ দৃষ্টিকোণটো সলনি হৈ যায়। কিন্তু